নামনি অসমৰ কোভিড পৰিস্থিতিৰ বুজ লোৱাৰ বাবে আজি গোৱালপাৰাত উপস্থিত হ'ব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। গোৱালপাৰাৰ উপায়ুক্তৰ কাৰ্যালয়ত বিয়লি এখন বৈঠকত গোৱালপাৰাৰ লগতে বঙাইগাঁও, ধুবুৰী, কোকৰাঝাৰ, চিৰাং আৰু দক্ষিণ শালমৰা জিলাৰ কোভিড পৰিস্থিতিৰ পৰ্যালোচনা কৰিব সোণোৱালে। এই বৈঠকত উপস্থিত থাকিবলৈ আটাইকেইখন জিলাৰ উপায়ুক্ত, আৰক্ষী অধীক্ষকৰ লগতে অন্যান্য বিষয়াসকলক নিৰ্দেশ দিয়া হৈছে। এই মুহূৰ্তৰ আন এক গুৰুত্বপূৰ্ণ খবৰ আমি আমাৰ দৰ্শকসকলক জনাই আছোঁ যে নামনি অসমৰ কোভিড পৰিস্থিতিক বুজ লোৱাৰ বাবে আজি গোৱালপাৰাত উপস্থিত হ'ব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। কিছু সময়ৰ পাছতে তেওঁ গোৱালপাৰাত উপস্থিত হ'ব। গোৱালপাৰাৰ উপায়ুক্তৰ কাৰ্যালয়ত বিয়লি এখন বৈঠকত গোৱালপাৰাৰ লগতে বঙাইগাঁও, ধুবুৰী, কোকৰাঝাৰ, চিৰাং আৰু দক্ষিণ শালমৰা জিলাৰ কোভিড পৰিস্থিতিৰ পৰ্যালোচনা কৰিব সোণোৱালে। এই বৈঠকত উপস্থিত থাকিবলৈ আটাইকেইখন জিলাৰ উপায়ুক্ত, আৰক্ষী অধীক্ষকৰ লগতে অন্যান্য বিষয়াসকলক নিৰ্দেশ দিয়া হৈছে। এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ আমি আমাৰ দৰ্শকসকলক জনাই আছোঁ। যিহেতু অসমত ক্ৰমান্বয়ে বৃদ্ধি পাইছে কৰোণাৰ সংক্ৰমণ, তাৰ পৰিপ্ৰেক্ষিততে আজি এক বৈঠকত মিলিত হ'ব বঙাইগাঁও, ধুবুৰী, কোকৰাঝাৰ, চিৰাং আৰু দক্ষিণ শালমৰা জিলাৰ যি কোভিড পৰিস্থিতি, সেই পৰিস্থিতিৰ পৰ্যালোচনা কৰাৰ বাবে এক বৈঠকত মিলিত হ'ব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। আৰু এই বৈঠকত উপস্থিত থাকিব জিলা উপায়ুক্ত, আৰক্ষী অধীক্ষকৰ লগতে অন্যান্য বিষয়াসকল।